So এইটো কুৱেশ্যন আপোনালোকে ভালকৈ চাওক ফলোয়িং ইজ দ্য ট্ৰায়েল বেলেঞ্চ অফ শ্ৰী বিজয় বৰুৱা এজ অন 31st 398 ইউ আৰ ৰিকুৱাৰ্ড টু প্ৰিপেয়াৰ ট্ৰেডিং একাউণ্ট প্ৰফিট এণ্ড লছ একাউণ্ট এণ্ড বেলেঞ্চ শ্বীট চ' কুৱেশ্যনটো এইটো হৈছে এইটো আপোনাৰ কুৱেশ্যন মই কুৱেশ্যনটো এটা ফটোখন মাৰি দি দিম আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰিব এতিয়া নেক্সট পইণ্টটো হৈছে ট্ৰায়েল বেলেঞ্চখনৰ ভিতৰত থকা আইটেমছখিনি আপোনালোকে আইডেণ্টিফাই কৰক যে এইখিনি ট্ৰেডিং একাউণ্টত আহিব নে পি এল একাউণ্টত আহিব নে বেলেঞ্চ শ্বীটত আহিব চ' যদি আপোনালোকে আইটেমছবোৰ ট্ৰায়েল বেলেঞ্চৰ আইডেণ্টিফাই কৰিবলৈ জনা নাই যে কোনটো ট্ৰেডিং একাউণ্টত আহিব বা কোনটো পি এল একাউণ্টত আহিব বা কোনটো বেলেঞ্চ শ্বীটত আহিব তেতিয়াহ'লে মই এটা ভিডিঅ' বনাইছিলোঁ যে ক'ত ফাইনেল একাউণ্টছ কেনেকৈ বনাব পাৰি ফ্ৰম স্ক্ৰেচ আপোনাক একদম ডিটেইলছত কনচেপ্টখিনি মই কৈ দিছিলোঁ তাতে ভিডিঅ'টোত আপোনালোকে এবাৰ সেই ভিডিঅ'টো চাই লওক তেতিয়া আপোনালোকে এইটো বুজি পাব চ' আমি ট্ৰেডিং একাউণ্টখন বনালোঁ এইমাত্ৰ ট্ৰেডিং একাউণ্টখন বনাইছোঁ আপোনালোকে মোৰ হেণ্ডৰাইটিংটো যদি বুজি পাইছে ভালকৈ চ' এইফালে অ'পেনিং ষ্টক লিখিছোঁ 3000 পাৰ্চেজ 42,000 লেছ ৰিটাৰ্ণছ 900 41,100 টু কেৰেজ 300 আৰু এইফালে চেলছ আছে তাৰপিছত মাইনাছ ৰিটাৰ্ণ আছে আৰু ক্লজিং ষ্টক আছে আমাৰ এডজাষ্টমেণ্টছত সেইটো এডজাষ্ট কৰিব লাগিব ইয়াত যিহেতু মই আপোনাক কালি এটা ভিডিঅ'ত কৈছিলোঁ যে ক্লজিং ষ্টক এনেকৈ থাকিলে আপুনি ইয়াত দুজেগাত আপুনি এণ্ট্ৰি কৰিব লাগিব এফালে আমাৰ ট্ৰেডিং একাউণ্টৰ আপোনাৰ ক্ৰেডিট ছাইডে আৰু আমাৰ বেলেঞ্চ শ্বীটৰ এছেট ছাইডে ঠিক আছে এতিয়া এইখিনি থাকি পেলাই আমি বেলেঞ্চ কৰিলোঁ বেলেঞ্চ কৰোঁতে আমি গ্ৰছ প্ৰফিট পালোঁ 20,100 চ' এইটো আমি এতিয়া প্ৰফিট এণ্ড লছ একাউণ্টলৈ ব্ৰড ডাউন কৰিব লাগিব তো কেনেকৈ কৰিম আপোনালোকে চাই দিব চ' এতিয়া আমি পি এল একাউণ্টখন বনালোঁ এইফালে লিখিছোঁ টু চেলাৰিজ এণ্ড ৱেজেছ টু ৰেণ্ট তাৰপিছতে আমাৰ এডভান্স পে'মেণ্ট কৰা হৈছিলে সেইকাৰণে 300 টকা কাটি পেলাই 1,500 বাহিৰত লিখিছোঁ টু ডিছকাউণ্ট ৰিপেয়াৰ চাণ্ড্ৰি এক্সপেঞ্চেছ টেক্সেছ এণ্ড ইঞ্চুৰেঞ্চ টু ডেপ্ৰিচিয়েশ্যন অন ফাৰ্নিচাৰ এইটো ইয়াতে লিখিছে আপোনাৰ ডেপ্ৰিচিয়েশ্যনত আপোনাৰ এটা ফাৰ্নিচাৰটো ডেপ্ৰিচিয়েটেড বাই 10% পাৰ এনাম তাৰমানে এতিয়া আমি চাব লাগিব যে ফাৰ্নিচাৰ কিমান আছে 6,000 আছে ন তাৰে আপুনি 10% উলিয়াই দিব লাগিব আৰু কাটি পেলাই সেই 10%টো এমাউণ্টটো আপুনি পি এলৰ ডেবিট ছাইডে লিখিব লাগিব যিটো মই কৰিলোঁ চাওক এইফালে টু ডেপ্ৰিচিয়েশ্যন অন ফাৰ্নিচাৰ 10% অফ 6,600 বুলি লিখি দিছোঁ ঠিক আছে টু নেট প্ৰফিট চি ডি এইফালে ইমান আমাৰ প্ৰফিট হৈছে আৰু এইফালে আমাৰ এই চাণ্ড্ৰি ৰিচিপ্ট লিখিছোঁ এইফালে গ্ৰছ প্ৰফিট লিখিছোঁ লিখি পেলাই বেলেঞ্চ কৰি 10,700 লিখি দিছোঁ এতিয়া আৰু এটা পইণ্ট মই আপোনালোকক ক'বলৈ থাকি গ'ল এই যে ডিছকাউণ্ট বুলি এটা বস্তু ইয়াত লিখিছোঁ মই টিক মাৰি থৈছোঁ ইয়াত চাওক আপোনালোকক এটা বস্তু আপোনালোকে বুজি পাবলৈ মই আকৌবাৰ মই কৈ দিওঁ এই যিটো ডিছকাউণ্ট বুলি আছে এইখন ট্ৰায়েল বেলেঞ্চ হয় ট্ৰায়েল বেলেঞ্চখনৰ ডিছকাউণ্ট বুলি যেতিয়া আছে আমাৰ নৰ্মেলি মাইণ্ডত এটা কনফিউজন আহে যে ডিছকাউণ্ট আমি পাইছোঁহে ডেবিট ছাইডে কিয় লিখিম কিন্তু সেইটো কথা নহয় এইটো এইখন আমি যিখন বনাই আছোঁ এইখন আমাৰ হৈছে এখন ট্ৰায়েল বেলেঞ্চ আৰু ট্ৰায়েল বেলেঞ্চত যেতিয়া আপোনাৰ এই ছাইড ডেবিট ছাইডে যেতিয়া আপোনাৰ ডিছকাউণ্ট থাকিব তাৰমানে এইটো আমাৰ লছ হৈছে ঠিক আছে এইটো আমি ডিছকাউণ্ট দিছোঁ এছেট এক্সপেঞ্চেছ লছেছ সেইবিলাক বস্তু আমি এইফালে ছাইডে ৰেকৰ্ড কৰোঁ ঠিক আছে তো এই যে ডিছকাউণ্ট যিটো আছে এইটো আমি ডিছকাউণ্ট আমি পোৱা নহয় এইটো আমি দিব লগা হৈছে চ' সেইটো কাৰণে এইটো আমি ডেবিট ছাইডে ৰেকৰ্ড কৰিম আৰু সেইকাৰণে ডেবিট ছাইডে মই এইটো বস্তু ৰেকৰ্ড কৰিছোঁ আৰু এইফালে এটা টিক মাৰ্ক এটা দি থৈ দিছোঁ চ' ডিছকাউণ্ট 1,000 ৰুপিজ চ' এতিয়া আমি বেলেঞ্চ শ্বীটখন বনাম কেনেকৈ বনাম এই ডিপ্ৰিচিয়েশ্যনটো আকৌ কেনেকৈ এডজাষ্ট কৰি আমি দেখুৱাম এমাউণ্টটো মই আপোনালোকক দেখুৱাই আছোঁ ভালকৈ চাই থাকক চ' এতিয়া আমি বেলেঞ্চ শ্বীটখন বনালোঁ বেলেঞ্চ শ্বীটখন আপোনালোকে যিহেতু দেখিছেই এইটো ছাইডে কেপিটেল দিছোঁ কেপিটেলৰ পৰা নেট প্ৰফিটটো এড কৰিছোঁ তাৰপিছতে যিটো থাকি গ'ল তাৰপৰা ড্ৰয়িংটো মাইনাছ কৰিছোঁ এইফালে বাহিৰা কলমত লিখিছোঁ আউটাৰ কলমত লিখিছোঁ 12,700 ক্ৰেডিটৰ্ছ বিলছ পেয়েবল দি পেলাই শেষ কৰিছোঁ তাৰপিছত এছেট ছাইডত যিকেইটা বস্তু আছে আমাৰ ট্ৰায়েল বেলেঞ্চত সেইখিনি ইয়াতে ভৰাইছোঁ যেনেকৈ কেছ ইন হেণ্ড ফাৰ্নিচাৰ লেছ ডেপ্ৰিচিয়েশ্যন 600 5400 আউটাৰ কলমত ডেটৰ্ছ ৰেণ্ট পেইড ইন এডভান্স এণ্ড ক্লজিং ষ্টক চ' আমি দুইটা ছাইড বেলেঞ্চ কৰিছোঁ দুইটা ছাইড ইকুৱেল ওলাইছে তাৰমানে আমাৰ চামটো হৈছে 28,700 ওলাইছে চ' এতিয়া আপোনালোকক বুজাবলগীয়া ক'বলগীয়া কথা মন কৰিবলগীয়া কথা আপোনালোকে তিনিটাই এই তিনিটা জেগাত মই টিক মাৰি আহিছোঁ যেনেকৈ এটা হ'ল ৰেণ্ট পেইড ইন এডভান্স এতিয়া চাওক ইয়াতে আমাৰ যিটো এণ্ট্ৰি আছিলে ইনফৰ্মেশ্যনছত বাহিৰা ইনফৰ্মেশ্যন যেতিয়া দিছিলে আমাৰ মানে আউটাৰ আমাৰ ট্ৰায়েল বেলেঞ্চখনৰ বাহিৰত দিছিলে ৰেণ্ট ইনক্লুজ ৰুপিজ 300 পেইড ইন এডভান্স তাৰমানে কি এডভান্সত আপুনি পইচা পে' কৰিছে ঠিক আছে দু জেগাত মই কৈছিলোঁৱে যে এনেকৈ আউটাৰ কলমৰ বাহিৰত যেতিয়া ইনফৰ্মেশ্যনছ দিয়ে দু জেগাত আহে ৰেণ্ট ইনক্লুডছ 300 পেইড ইন এডভান্স এতিয়া আমাৰ যিটো ৰেণ্ট আছে সেই 1,800ৰ পৰা মাইনাছ 300 আমি কৰি পেলাই আমি এমাউণ্টটো পি এলৰ ডেবিট ছাইডে দেখুৱাই দিছোঁ কিন্তু যিটো আমি 300 ৰুপিজ এডভান্স পে' কৰিছোঁ তাৰমানে পইচাটো এডভান্সত দি থৈছোঁ ৰেণ্টটো আমি এতিয়ালৈকে মানে ছাৰ্ভিচটো লোৱা নাই আমি পইচাটো দি থৈছোঁ কিন্তু সেই যে আমি পইচাটো দি থৈছোঁ এডভান্সত দি থৈছোঁ সেইটো আমাৰ এছেট হয় নহয় কাৰণ আমি ছাৰ্ভিচটো এতিয়ালৈকে লোৱা নাই আমি
পাবলৈহে আছে আমি দিবলৈ নাই ন আমি পাবলৈ আছে চ' সেইকাৰণে সেই 300টো যে আমি পাবলৈ আছে সেইকাৰণে আমি সেইটো বস্তু ৰেণ্ট পেইড ইন এডভান্সত 300ত লিখি দিছোঁ তাৰপিছত এইফালে আছে ক্লজিং ষ্টক এনেকৈ আছে 8000 যিটো আমাৰ দুটা ছাইডে আহে এটা আছে আমাৰ ট্ৰেডিং একাউণ্টৰ ক্ৰেডিট ছাইডে আৰু আমাৰ বেলেঞ্চ শ্বীটৰ এছেট ছাইডে যিটো ক্লজিং ষ্টক 8000 বুলি আমি লিখি দিছোঁ ঠিক আছে আৰু এটা ছাইড মই দেখুৱাই দিছোঁ যিটো আপোনাৰ ক্লজিং ষ্টক এইটো আমাৰ ট্ৰেডিং একাউণ্ট অফ শ্ৰী বিজয় বৰুৱা এই ইয়াতে আমি ক্ৰেডিট ছাইডে লিখিছোঁ 8000 আৰু বেলেঞ্চ শ্বীটৰ এছেট ছাইডে আমি ক্লজিং ষ্টক 8000 লিখি দিছোঁ তাৰপিছত আমাৰ আৰু এটা আছে ফাৰ্নিচাৰটো ডেপ্ৰিচিয়েটেড বাই 10% চ' ফাৰ্নিচাৰ যিটো 10% ডেপ্ৰিচিয়েশ্যন আছে এইটো আমি কেনেকৈ এডজাষ্টমেণ্টটো দেখুৱাম যেনেকৈ আমাৰ এতিয়া ধৰি লওক আমাৰ এছেট ছাইডে ফাৰ্নিচাৰ লেছ ডেপ্ৰিচিয়েশ্যন 600 এইটো কৰি 5400 দেখুৱাইছোঁ এতিয়া কি কৰিব লাগিব যেনেকৈ আমাৰ ফাৰ্নিচাৰ এমাউণ্টটো আছে 6000 তাৰ পৰা আমি কি কৰিব লাগিব 10% মাইনাছ কৰি দিব লাগিব তাৰমানে যিটো ডেপ্ৰিচিয়েশ্যন এমাউণ্ট সেইটো আমি মাইনাছ কৰি পেলাই যিটো থাকিব সেইটো আমি আউটাৰ কলমত লিখিছোঁ সেইটোৱে আমি কৰিছোঁ ফাৰ্নিচাৰ ইনাৰ কলমত আমাৰ যিটো তাত থকা এমাউণ্টটো যেনেকৈ 6000 দিয়া আছে সেই 6000টো আমি আহি পেলাই ইয়াত লিখিম ভিতৰৰ কলমত লিখি লেছ ডেপ্ৰিচিয়েশ্যন 600 আউটাৰ কলমত 5400 চ' এনেকৈ কৰি আশা কৰোঁ আপোনালোকে বুজি পাইছে চ' এইটো এটা চিম্পল আছিলে কিন্তু কালি কৰাটোতকৈ অকণমান দুটামান এডজাষ্টমেণ্টছ বেছি আছে আশা কৰোঁ আপোনালোকে বুজি পাইছে মই এনেকুৱা চাম আৰু ফিউচাৰত আৰু লৈ আহিম বা আপোনালোকে যদি ভাল পায় মই আৰু লৈ আহিম মোৰ অলপ পিছফালে অকণমান শব্দ হৈ আছে আপোনালোকে তাৰ কাৰণে বেয়া নাপাব কাৰণ মোৰ অকণমান মানে এনেকুৱা হুলস্থুল প্ৰায় হৈ থাকে তাৰমানে মোৰ তো আশা কৰোঁ আপোনালোকে বুজি পাইছে মই যিমান পাৰোঁ আপোনালোকক বুজাবলৈ চেষ্টা কৰিলোঁ যদি বুজি পালে লাইক কৰিব আৰু যদি কিবা বুজি নাই পোৱা কমেণ্ট কৰিব মই আপোনালোকক আকৌ এবাৰ বুজাই দিম চ' থেংক ইউ ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে see you once again on a next video okay thank you